মোৰ নাম মালা বৰুৱা, অসমৰ পৰা আহিছোঁ, গুৱাহাটীত থাকোঁ। মোৰ গল ব্লাডাৰ ষ্টোন হৈছিলে, আগতে এবাৰ অপাৰেশ্যন কৰিছিলোঁ, লেপ্ৰস্কোপিয়ে হৈছিলে, তাৰপিছত ঠিক নহ'ল, 4 বছৰমানৰ পিছত আকৌ পেটৰ বিষ হ'ল। হোৱাৰ কাৰণে মই আকৌ দিল্লী এপ'লোত দেখালোঁ, ইয়াতে ডক্টৰ সুশীল জৈন আৰু হিতেন্দ্ৰ গাৰ্গৰ তত্ত্বাৱধানত মোক ট্ৰিটমেণ্ট কৰিলে। মালা বৰুৱাজী, লাষ্ট ইয়াৰ আপুনি হস্পিটেল আই টি পেইন এবডোমেন অৰ ভমিটিং কে চিম্পটমছ লেঙ্গে ইনকি 2002 মে গল ব্লাডাৰ কি সার্জৰি লেপ্ৰস্কোপিক পদ্ধতি দ্বাৰা কহী হুই থি। উসকে বাদ 2018 মে ফিৰ সে জো গল ব্লাডাৰ ছুট গিয়া থা উসকি ওপেন সার্জৰি কি গই থি, লেকিন ইনকে সিম্পটম ঠিক নাই হুৱে, সি কেপ্ট অন হেভিং পেইন এণ্ড আদাৰ সিম্পটম। প্ৰথমবাৰ মোৰ বহুত পেটৰ বিষ আৰু বমি হৈছিলে, তাৰপিছতে এবাৰ অপাৰেশ্যন কৰিলোঁ, কৰাৰ পিছত ভাল পালোঁ, 3 বছৰমান পিছত আকৌ পেটৰ বিষ আৰু বমি হ'ল। তো লাষ্ট ইয়াৰ যে আমি ইনভেষ্টিগেট কিয়া তো ফাইণ্ডিং থি ৱ সব টেটল কলেচিষ্টেক্টমি কি থি এণ্ড উইচ ৱাজ পেক্ড উইথ ষ্টোন। পহলে তো হমনে ভি লেপ্ৰস্কোপি কৰকে মেডম কা ট্ৰিটমেণ্ট কৰনে কা তয় কিয়া, লেকিন মালা বৰুৱা জী নে এক শর্ত ৰখি থি কি মুঝে বিনা অপাৰেশ্যন আপ লোক ঠিক কৰ দিজিয়ে। হমনে গ্ৰুপ ডিস্কশন কিয়া, দেন আই অ্যাপ্রোচড ডক্টর হিতেন গর্গ এন্ড থেরাপিটিক ERCP 2 সিটিং মে করকে নাও দ্য গল ব্লাডার ইজ টোটালি ক্লিয়ার। ভাল পালো, এতিয়া আজি খাবও পাইছো, আগরবারতো মই খাওঁতে বমি সমি হৈছিলে, আজি হোৱা নাই, এবাৰ মই বিখু নাই বেছি, এতিয়া বহুত ভাল। মই সিবিডি ইজ টোটালি ক্লিয়ার এন্ড সি ইজ কমপ্লিটলি কিউরড, আজো ঘর যা রিয়ে অর বহুত খুশ হয়। সুশীলজন বহুত ভাল ডক্টর, তেখেতে ফেমিলির নিচিনা আমার লগত করে ব্যবহার করে, গতিকে বহুত বহুত ধন্যবাদ তেখেতে। থ্যাংক ইউ সুশীল জৈন জি, ডক্টর হিতেন গর্গ জি এন্ড অ্যাপোলো ফর ইমেন্স সাপোর্ট এন্ড কেয়ার। থ্যাংক ইউ।